নমস্কার, আমি আজি শান্তিপুৰত পেচাবৰ ঢোল দেখাবলৈ পোৱাৰ কাৰণে জয় জয়তে আমি বজাবলৈ আগবাঢ়িছো আৰু অভাজনৰ নাম জয়ৰাম খঙীয়া তিন নং নেমুৰিত ঘৰ আৰু গুৰু হ'ল ৰবি ওজা, ৰবি ওজা গুৰু হ'ল মানে ফণী ওজা। এখেতে তেখেতৰ চাপৰেৰে আমি প্ৰথম আৰম্ভ কৰিবৰ কাৰণে আগবাঢ়িছো, লগত দুজন তালুৱাই আমাৰ গীজ বুঢ়াদেৱ আৰু শ্ৰীমন্ত আমাৰ যে চতুৰ পৰা বৰষুণ দি আছে আৰু ৰ'দো মাজতে আজি দিছে। এতিয়া ৰ'দে বৰষুণে মিলি থাকিলে মানে এইটো হ'ল বোলে খৰাখিয়ালৰ বিয়া হেন। সেইকাৰণে আজি খৰাখিয়ালৰ বিয়াৰ কাহিনীটো আমি গাবৰ কাৰণে আগবাঢ়িছো। এই বোলে শুনে ও ক সৰ্বজন আমাৰে বচন, আমাৰে বচন খৰাহিয়ালৰ বিয়াৰ কথা কৈ যাবি বৰ কৈ যাবি ৰ'দে বৰষুণে এইখনে খৰাহিয়ালৰ বিয়া, ও খৰাহিয়ালৰ বিয়া ঘর সিঁড়ি কায় তামুর কাটে আমাকে ঘর দিয়া আমাকে ঘর দিয়া এ বোলে নেউলি পেহিয়ে ধান বহালে পেন পেনিয়া বটর পাতিলে। কালি দিহিলে যাওঁতে প্ৰভু মানে ৰং পেণ্টি যি কৈছে এহাত এহাত বোকা, এই নেউৰি পেহীয়ে ধান বহালে পেন পেনিয়া বটৰ পাতিলে, একে ৰাতিয়ে ধোঁৱা দিয়া চাউল নিগনি খুৰীয়ে গাখীৰ আনিলে কলহে কলহে ভাৰে ভাৰে, হয় হয় ভাৰ একদম কেকু জেকুকে আহিছে। খুৰীয়েক কোন? খৰাহিয়ালৰ খুৰীয়েক কোন গম পোৱা নাই? নিগনি খুৰীয়ে গাখীৰ আনিলে এই বোলে কলহে কলহে ভাৰে ভাৰে, ডাল খলিয়ে গুড় ভাঙে ডালে ডালে গুড় খাম দৰা মোমায়ে কেকে তোৱাই তামোল দিলে বছে খোৱাই, দৰা মোমায়ে কেকে তোৱাই পান দিলে খিতলীয়া মেকুৰী কণীয়া, দৰা বাপেক ভুবুলা বাহিনী
পেটে হাফাও হাফাও করি মেলা মহে বজায় কালি ওই ডলিয়া উজ পালে বগা হাতি লুডুর পুডুর রো শিকুনিয়াও দৰা ভঙা দৰাই আহি কৰ্তৰ পালেহি আজৈ পদিলি মোক পালেহি আৰু পালেহি ও ঘুমত দিলে জুই কইনা ঘৰলৈ লগৰ লাগি গলে দৰা কইনা যাবৰ হল কইনা ঘৰৰ ৰাইজসকলৰ কন্দা কটা হল সেইখিনি সময়তে ভুলে বিয়ৈ গাখীৰ থাকিল গুৰ থাকিল এই কল দুটি নিয়ায় কল দুটি নিয়ায় বিয়ৈ কথা মানি লৈ থিয় পাহাৰ বান্ধে থিয় থিয় ঐ যে কুকুৰে ৰাও দিয়ে পেলাইছে কৰি ইমানৰে কথা ফাঁকি ইমানতে পিতৰ খুন্দা খাট খুনি মই বজাবলৈ ল হাতীডাল মাৰিব লাগিব দেই নামাৰিলে কিন্তু পিতৰ চেপেটা নহব অ সিফালে চাই মাৰিব লাগিছিলে এইফালে চাই মাৰিব লাগিব এই এইবাৰ এই মোকে চাওঁ মুখখন চাওঁ সকলোৰে এইবাৰ চেপেটা কৰি দিব Thank you.
ঘটিটি সাজিলে সৰগুৰি বিবাহত উৎসৰ্গা কৰিলে শুনিও সৰ্বজন নধৰিব ৰাই পিতল খুন্দা জন্মগাৰ গুৰুমুখে পায় এতিয়া আমাৰ নিজৰ এড্ৰেছটো কৈ যাওঁ জিলা লখিমপুৰ মৌজা ঢলপুৰ পোষ্ট অফিচ শিমলুগুৰি মোৰ নাম হৈছে জয়ৰাম খঙীয়া নেমুৰিতে ঘৰ নমস্কাৰ মোৰ নাম গিৰিশ বৰা শান্তিপুৰত ঘৰ শিমলুগুৰি মোৰ নাম হৈছে জয়ৰাম নিমুৰিতে ঘৰ কাৰোবাৰ যদি দৰকাৰ হয় কৰিব খবৰ মোৰ নাম গিৰিশ বৰা শান্তিপুৰত জিন্দাবাদ কৃষ্ণ রাম কৃষ্ণ রাম কৃষ্ণ রাম কৃষ্ণ রাম
সকলোৱে এটা অতি জোৰদাৰ হাত চাপৰি বজাওক সকলোৱে ককাইদেউৰ দীৰ্ঘায়ু কামনা কৰি সকলোৱে জোৰদাৰ খুব জোৰদাৰ ভাল লাগিলেনে আপোনালোকৰ ভাল ডাঙৰকে কওক ভাল লাগিলেনে সকলোৰে ভাল আৰু জোৰকে আৰু জোৰকে এখেত অসমীয়া সংস্কৃতিৰ বিহু ঢোলৰ জীৱন্ত কিংবদন্তী দেই আপোনালোকে নামঘৰত চাকি এগছ জ্বলাব সন্মুখতে নামঘৰটি দেই শান্তিপুৰ ৰাইজে তেখেতৰ যেন সুস্থ হৈৰে আৰু আগুৱাই যাওক এই ককাইদেউ আপুনি নামঘৰত ককাইদেউ হৈ সকলোৰে হৈ চাকি বন্তি এগছ জ্বলাব দেই কাইলৈ বা আজি গধূলিকৈ যাতে ককাইদেউ সুস্থ হৈৰে দীৰ্ঘায়ু হওক আৰু হাজাৰ হাজাৰ বছৰ ধৰি যেন হয় তেখেতৰ সৃষ্টি আমাৰ অসমীয়া সংস্কৃতিক যেন জীপাল কৰি তোলে দেই বাইদেউ ককাইদেউ বহুত ধন্যবাদ বহুত ধন্যবাদ হয় বহুত ধুনীয়া ফটো এখন ল বৰ ভাল লাগিছে ককাইদেউ আপোনাৰ হাঁহিটো আপোনাৰ হাঁহিটো আপোনাৰ সৃষ্টি আপোনাৰ গোটেই কৰ্মক্ষমতা কাৰ্যক্ষমতা এইবিলাকে আমাক বহুত ইনস্পায়াৰ কৰিছে আপোনাৰ এনাৰ্জি পৃথিৱীত চাগে খুব কম মানুহক ভগৱানে দিছে আপোনাক যিখিনি শক্তি দিছে পৃথিৱীত বহুত কম মানুহক দিছে 900 কোটি মানুহ আছে ওচৰ ওচৰি প্ৰায় 850 কোটি 900 কোটি ওচৰ ওচৰি 900 কোটিৰ ভিতৰত মই ভাবোঁ 900 জনো আপোনাৰ দৰে মানুহ ভগৱন্ত ঈশ্বৰ গড আল্লাহ ভগৱানে চাগে জন্ম দিয়া নাই ইমান শক্তিয়ে দেই বহুত ধন্যবাদ হয় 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 শ্ৰীকৃষ্ণ ধন্যবাদ